আছিল ইনক্রিজ লাইভ ইনক্রিজমেন্ট রঞ্জন দেবারের লগতে আন নয়জনক সর্বপ্রথমে আমি পিপলস জয়েন একশন কমিটি ফর বড়োলা মুভমেন্ট তরফৰ পৰা মিডিয়াৰ এই সুবিধাটো পোৱাৰ কাৰণে নিউজ এইটিনক আমি নমস্কাৰ জনাইছোঁ। একচুৱেলি আজি চাওক ইণ্ডিয়ান জুডিচিয়াৰী ছিষ্টেম লেক্স মৰেল অডেণ্টিচিটি। অসমত উগ্ৰপন্থী খালি কোনো উগ্ৰপন্থী নহয়, অকল এন ডি এ পি নহয়, আলফা আছে। আজি চাওক আলফা ঘূৰি ফুৰি দিলেই আছে আৰু তাত ত্ৰিছ পঁচিছ চলি আছে, একো কৰা নাই। কিয় আজি অকল বড়োৰ উগ্ৰপন্থী এনেকুৱা কৰিছে? আজি আমি এনেকুৱাই লাগিছে যে ভাৰত চৰকাৰে ফুচুলাই ফুচুলাই উগ্ৰপন্থীবিলাক আনি ত্ৰিছ পঁচিছত লৈ আহিছে আৰু এঠাই এঠাকৈ এই আলোচনাক ফাষ্ট টেগত লৈ আহিব লাগিছে। এইটো বাদ দি কিন্তু কি কৰিলে আজি ক্ৰিমিনেল কেছো ফাষ্ট টেগত আনিলে আৰু এনেকুৱাই আমাৰ ৰঞ্জন ডাঙৰীয়াক ডি আৰ নাবলাক লাইফ ইমপ্ৰিজনমেণ্ট কৰিলে। সেইকাৰণে আমি এইটো ক'বলৈ ওলাইছোঁ যে ইণ্ডিয়ান জুডিচিয়াৰী ছিষ্টেম লেক দি মৰেল অডেণ্টিচিটি। আমি জানো অঞ্জলি বাইদেউ এইটা কথা কৈছে, আমি একো ভাল বস্তু এই ছিষ্টেমৰ পৰা আশা কৰা নাই, কিন্তু এই যি মানুহে ত্ৰিছ পঁচিছ চলি আছিল যে বড়োৰ সমস্যা আজি এঘাৰ বছৰ বাৰ বছৰ তেৰ বছৰ পাৰ হৈ গ'ল যে বড়োৰ সমস্যা সমাধান হ'ব বুলি আৰু গোটেই বড়ো জাতি এই বড়োলেনবাসী ক'বলৈ গ'লে, কাৰণ আন্দোলনকাৰীবিলাক অকল বড়ো জাতি নহয়, অনাবৰোবিলাক আছে, বড়োলেন খুজি আছে, বাৰে বাৰে দিল্লীত গৈ আছে। আমি এইটোৱেই আশা কৰিছিলোঁ আজি খালি দিনত 2020ৰ এলেছ এম পি ইলেকশ্যনৰ আগত যে কিবা এটা চুক্তি হ'ব বুলি। চুক্তিটো ক'ত? এতিয়া আমাৰ নেতাক যি ত্ৰিছ পঁচিছত বহি আছিল, আলোচনা কৰি আছিল যে বড়োৰ কিবা এটা ব্ৰিটিছৰ মাজত এটা ডাঙৰ চুক্তি ইফ নট বড়োলেন, এইটো একে কমপ্লিটলি এ কাইন অফ আমি কি কৈছোঁ বায়াছ আৰু পলিটিকেলি পলিটিচাইজ বুলি আমি ভাবিছোঁ। এই ক্ষেত্ৰত দেখা গৈছে ওহাকাইলৈ যিটো এন ডি পি এটা বন্ধ আহ্বান কৰিছে, এই ক্ষেত্ৰত অকল এন ডি পি নহয়, এইটো বড়ো জাতিৰ বন্ধ হ'ব। আমি ছাপৰ্ট আছোঁ আৰু এটা কথা আমি ক'বলৈ বিচাৰিছোঁ, চাওক আজি মিজোৰামৰ আজিৰ চি এম জোৰাম থাংগা ডাঙৰীয়াই এদিন তেওঁ উগ্ৰপন্থী আছিল, তাৰ লগত নেগচিয়েশ্যন কৰিলে, ত্ৰিছ পঁচিছত আনিলে আৰু এটা সুবিধা দিলে। আজি জিয়াই মানে এনেকুৱা প্ৰুভ কৰিলে সি এজন কেপেবল মানুহ। এনেকৈ আমাৰ উগ্ৰপন্থী লিডাৰবিলাক তাৰ সমস্যাটো চাব লাগে, তাক নেগচিয়েশ্যন আনিব লাগে, চলিউশ্যনটো কৰিব লাগে আৰু সুবিধাটো দিব লাগে, এইটো আমি বিচাৰিছে আৰু এইটো আমি ক'বলৈ বিচাৰিছে যে আজি এনেকুৱা ছিষ্টেম নহয় কিয় বায়াছ আলফাবিলাক চাওক। আজি আমাৰ নৱ কুমাৰ চৰণীয়া ডাঙৰীয়াই 28 বেটেলিয়নৰ কামাণ্ডাৰ আছিল, বিভিন্ন মাৰ্ডাৰ এক্টিভিটি বম্বিং এক্টিভিটিত যোগদান আছিল, তেওঁ এম পি হৈ আছিল, আমাৰ নেতাবিলাক কি সুবিধা দিয়া নাই? এইটো বায়াছ, জাতি চাই পেলাই মানে বায়াছ। থেংক ইউ থেংক ইউ।